নমস্কাৰ and welcome to my channel Paint Your Highway. আন দুটি কবিতা আজি পঢ়িম আৰু এই কবিতাটি পঠিয়াইছে মোলৈ নবনীতাই আৰু তেওঁ নিজৰ কবিতাৰ নাম দিছে ভাল পাওঁ তোমাক। গতিকে আহক আজি শুনো নবনীতাৰ কবিতা। ভাল পাওঁ তোমাক প্ৰিয়জন, মোৰ ভাল পোৱাৰ অধিকাৰ হিচাপে তোমাক টানি নিজৰ কৰিব নোখোজো কোনোদিন, কিন্তু তুমি বুলিব খোজা কাইটিয়া বাটটোৰ সেউজীয়াখিনি হ'বলৈ সদায় বিচাৰে। তোমাৰ ব্যস্ত জীৱনটোত সদায় মাদকতা দি যাম বুলি নকওঁ, কিন্তু তোমাৰ ভাগৰুৱা দেহাটোৱে যেতিয়া জিৰাবলৈ বিচাৰিব তেতিয়া মোৰ কোলাত তোমাৰ বাবে খালী হৈ থাকিব। তোমাৰ বাবে বাউলি হৈ যোৱাকৈ তোমাক ভাল পাব হয়তো নোৱাৰিম, কিন্তু বাৰ্ধক্য সুতুৰা কৰা তোমাৰ শৰীৰটোৱে ঘাঁহনিৰ বুকুত বহি অতীত ৰোমন্থন কৰা সময়ত তুমি বিচৰা কান্ধখনৰ গৰাকী হৈ থাকিম। ভাল পাওঁ তোমাক, ভাল পাওঁ তোমাক। নবনীতা গগৈ, যোৰহাট। থেংক ইউ ছ' মাছ নবনীতা, খুব সুন্দৰ কবিতা এটি পঠিয়াইছা। আই হোপ মই জাষ্টিফাই কৰিব পাৰিছোঁ। নেক্সটটো পঢ়িম আৰু সেয়া পঠিয়াইছে আকৌ যোৰহাটৰ পৰাই পাৰ্থপ্ৰতিম বৰুৱাই। তেওঁ লিখিছে মায়াসনা টোপালবোৰ, বৰষুণ আজিও প্ৰিয়, তাহানিৰ পৰাই প্ৰিয়। নাছিল মাথো তুমি নামৰ টোপোলাবোৰ, নাছিল বৰষা ৰাতি তুমি কৰা আমনি। হেডফোনত বাজিছিল মাথো জুবিনদাৰ মায়াবিনী ৰাতিৰ বুকুত, এতিয়া হেডফোনত বাজি উঠে মায়াবিনী ৰাতিৰ বুকুত। তুমি মই আমি হোৱাৰ সপোনবোৰ বুকুৱে বুকুৱে বাজি উঠে বৰষুণৰ সুমধুৰ শব্দবোৰ, টুপ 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 টুপ। পাৰ্থপ্ৰতিম বৰুৱা, যোৰহাট। চ' থেংক ইউ ছ' মাছ পাৰ্থপ্ৰতিম আৰু নবনীতা, দুয়ো যোৰহাটৰ পৰাই পঠিয়াইছে কবিতা ইমেইলৰ যোগেৰে। গতিকে ধন্যবাদ আৰু আশা কৰোঁ মই জাষ্টিফাই কৰিব পাৰিছোঁ। গতিকে আপুনিও এনেদৰে আপোনাৰ কবিতাসমূহ পঠিয়াই থাকিব। ডেছক্ৰিপশ্যনত মোৰ ইমেইল আইডিটো আছে, তাত আপুনি পঠিয়াব। আৰু হয়তো অলপমান সময় লাগিব পাৰে, কাৰণ কবিতা মোৰ হাতত ঢেৰ আহি পৰিছে। গতিকে যিমান পাৰোঁ পঢ়িবলৈ চেষ্টা কৰি গৈ থাকিম আৰু আপোনালোকে এনেদৰে মৰমবোৰ দি থাকিব। আৰু যদি ভাল লাগে তেতিয়াহ'লে শ্বেয়াৰ কৰিব। ধন্যবাদ।